কবিতাৰ শিৰোনাম তুমি মোৰ বুকুৰ দুনৰিত অবিনশ্বর আত্মা। তোমাৰ উপস্থিতিৰ কুহুমীয়া খবৰে এখোজ দুখোজকৈ খুচৰি খুচৰি গা মন চুইছে পানী বৰণীয়া হৈ। মনৰ নিজানত পোহৰ মেলে বহাগৰ ৰ'দত এজাক চম্পা বৰণীয়া চঞ্চলতা হেঁপাহেৰে লুতুৰি পুতুৰি হৈ তোমাক পাবলৈ খাপ পিতো আধ্যাত্মৰ আলিবাটত। তোমাৰ নামৰ ছাঁত জোৰ ল'লে উভয় নদীকৈ ভবা কথাবোৰ বৰষুণ হৈ কলিয়ায়। মুখৰ বালিচৰত সুখৰ কাৰেং সাজু তোমাৰ স্থিতিৰ উমান পাওঁ। স্পন্দনৰত কণমানি নিজান বাকৰিত জীৱন জিজ্ঞাসাৰ অদৃশ্য বাটেৰে আগবাঢ়িলে কবিতাৰ পংক্তিবোৰ কথা হৈ নিগৰে। জীৱন অৰণ্যত ৰ'দৰ ভিৰ ফালি ওলাই আহে প্ৰজ্ঞা অন্বেষণৰ হাঁহি কুৰিকা যায়। মোৰ জীৱনৰ সাধনা তোমাৰেই সৃষ্টি, মই তোমাক ভাল পাওঁ, তুমি মোৰ বুকুৰ দুনৰিত অবিনশ্বর আত্মা। কবি অলকানন্দা কাকতি।